নমস্কাৰ, মোৰ নাম সুপ্ৰতীম ভট্টাচাৰ্যী আৰু আপোনালোকৰ চাই আছে ADRE ইয়াত। আকৌ আমি আনিছোঁ আমাৰ যোনটো ডেইলি কাৰেণ্ট এফেয়াৰ আমি সদায় আনো, এইটো আমাৰ আসাম ট্ৰিবিউন ডেইলি কাৰেণ্ট এফেয়াৰ, যোনটো আমি স্পেচিফাই কৰি আছোঁ। মানে বেচিকেলি আমি স্পেচিফাই কৰোঁ কোনটো এক্সামৰ কাৰণে। স্পেচিফাই কৰোঁ আমি আপোনাৰ APSC, ADRE আৰু আসাম পুলিচ ডিফাৰেণ্ট এক্সাম আছে, আৰু যোনটো আপোনাৰ কোৰ্টৰ যোনটো গুৱাহাটী হাইকোৰ্টৰ যোনটো এক্সাম আহিছে তাত আমি স্পেচিফাই কৰোঁ। আৰু আপুনি সদায় যোনটো আমি কাৰেণ্ট এফেয়াৰ আনো তাত আমি ট্ৰাই কৰোঁ কি আপোনাৰ অলপ বেছি যোনটো ষ্টাডিকৰ লগত কানেক্ট কৰিবলৈ, আৰু তাৰপিছত আপোনাৰ কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিংটো অলপ বেছি ইনক্ৰিজ কৰিবলৈ। তো আপোনাৰ এক্সামৰ যোনটো ডিমাণ্ড থাকে তাৰ হিচাপত আপুনি চিনাৰিটো ল'ব পাৰে। ফৰ এক্সাম্পল কি আপোনাৰ এক্সামৰ ফেক্ট বেছ কুৱেশ্যন বেছি আছে, তো আমাৰ যোনটো কাৰেণ্ট এফেয়াৰৰ যোনটো আমি ফেক্ট বেছৰ কৰোঁ তাত আপুনি ফেক্ট বেছটো বেছি আপোনাৰ মানে জুম অফ লাইফত এইটো কৰিব পাৰে। বাট ফৰ এক্সাম্পল আপোনাৰ এক্সামত কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিঙৰ ওপৰত দৰকাৰ আছে, এটা টপিক বুজিবলৈ আপোনাৰ কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং লাগিবই। বাট কথাটো হৈ যায় কি যেতিয়া আপুনি মানে বস্তুটো অলপ আপোনাৰ এক্সামৰ ডিমাণ্ডটো হিচাপত স্মাৰ্ট ৱৰ্ক যেতিয়া কৰে, তো আপুনি চাব লাগে এই টপিকক জাষ্ট ফেক্ট মনত কৰিলে মোৰ কাৰণে হৈ যাব। তাৰপিছত ফৰ এক্সাম্পল মই এইটো খালি কনচেপ্টটো বুজিম, তাৰপিছত মই এইটো আনচাৰটো কৰিব পাৰিম। ডেটছ ইজ দ্য চিনাৰি টু আণ্ডাৰষ্টেণ্ড দ্য ফুল ফৰ্ম, ঠিক আছে? তো তেতিয়া বস্তুটো আপোনাৰ কাৰণে ইজি হৈ যাব। বেছি লেট নকৰে আমি আমাৰ টপিক্স কি আছে আজি টপিক্সটো আমি চাই লওঁ। টপিক্সটো আমাৰ যোনটো ইম্পৰ্টেণ্ট টপিক্স হয়, টপিক্সটো হৈ যায় কি আমাৰ ডাটা ড্ৰিভেন গ্ৰ'থ, যোনটো আমাৰ ডাটা আছে, মানে ফৰ এক্সাম্পল মানে ডিফাৰেণ্ট মানে ৰোডৰ ডাটা আছে, তাত আমি কেনেকৈ কৰি ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট কৰিব পাৰোঁ তাৰ কাৰণে এটা কুৱেশ্যন। তাৰপিছত আমাৰ GMC লঞ্চ কৰিছে গুৱাহাটী মোৰ স্কিম, যোনটো ক্লিননেছ আৰু স্বচ্ছ ভাৰত অভিযানৰ আপুনি জানে, ঠিক আছে? তাৰপিছত ইণ্ডিয়া বিকাম দ্য লাৰ্জেষ্ট মাৰ্কেট অফ অপেন AI, যোনটো আমি ChatGPT কওঁ, নহ'লে আমি ChatGPT 5 কওঁ, ঠিক আছে? বিকজ আপুনি জানি আছে কি AI এনেকুৱা এটা ফৰ্ম অফ ডেভেলপ গৈ আছে। আমি সদায় আমাৰ এতিয়া ৰেগুলাৰ বস্তুত আমি ChatGPT নহ'লে আমাৰ জেমিনাই যিমান আছে ফেচবুক, এইটো আমি ইউজ কৰোঁ। তো বস্তুটো মানে এটা লাৰ্জাৰ মাৰ্কেট হৈছে, বিকজ ফাৰ্ষ্ট পইণ্ট অফ ভিউ হৈ যায় কি ইণ্ডিয়া ইজ এ গ্ৰ'য়িং মাৰ্কেট, ঠিক আছে? ছেকেণ্ড বস্তুটো হৈছে কি ইণ্ডিয়া ইজ এটা লাৰ্জ ইকনমিক, মানে বহুত পপুলেশ্যন হাই ড্ৰিভেন হয়। তাৰ যোনটো বস্তুটো আপুনি এটা চিম্পল এটা পাইলট ফৰ্মো কৰিলে বহুত বেছি এক্সিভিটি হৈ যায়, বিকজ লাৰ্জ পপুলেশ্যনৰ লাৰ্জ পইণ্ট অফ ভিউ আছে, তো তাৰ কাৰণে বস্তুটো বহুত বেছি ডিমাণ্ডৰ আছে। ছেকেণ্ড হৈ যায় কি আপোনাৰ বড়ো বডি যোনটো চিং পিচ একৰ্ড অফ ইমপ্লিমেণ্টেশ্যন, তো আপুনি জানে কি কিমানটা আমি বড়ো কিমানটা ফাৰ্ষ্ট ৰেকৰ্ড আছিলে, ছেকেণ্ড ৰেকৰ্ড আছিলে, থাৰ্ড আছিলে, ঠিক আছে? কিমান হয় এইটো আমি ডেপলি ডিছকাশ্যন কৰিম, ঠিক আছে? হ'ব, এইটো আপুনি যোনটো আছে বেচিকেলি আপুনি যোনটো PDF-টো আছে, যোনটো এইটো আপুনি এইটো কৰিব পাৰে, স্কেন কৰি আপুনি বস্তুটো আমাৰ লগত টেলিগ্ৰামত জুৰিব পাৰে, আৰু আপোনাৰ যোনটো ডেইলি আপডেটছ হয় তাৰ কাৰণে বহুত বেছি হেল্প হৈ যাব, ঠিক আছে? লেট নকৰি টপিক ষ্টাৰ্ট কৰোঁ, ঠিক আছে? ডাটা ড্ৰিভেন ৰোড টু গ্ৰ', ঠিক আছে? কি হয় ডাটা ড্ৰিভেন, কি হয় মই এটা ষ্ট্ৰাকচাৰেল এটা মানে মই চাৰ্চ কৰি আছিলোঁ, তো মানে এইটো ফটোটো মই মানে লগালোঁ, আপুনি এইটো বুজি ল'ব। ডাটা ষ্ট্ৰেটেজি হৈ যায়, তাৰপিছত চেঞ্জ অফ মেনেজমেণ্ট হ'ব পাৰে, ঠিক আছে? তাৰপিছত হৈ যায় আপোনাৰ পিপল প্ৰচেছ ইউজ ড্ৰিভেন ৰোড মেপ প্ৰায়ৰিটাইজেশ্যন, ঠিক আছে? তাৰপিছত আপোনাৰ ফুলফুড ভেলুজ, ডাটা ফৰ্মেশ্যন, অপাৰেশ্যন, এইটো তাৰপিছত ডাটা ৰিকভাৰী। So this is a roadmap that you understand, ঠিক আছে? So basically we need to understand that the three important driven goals are কি হ'ব পাৰে, three important goals যেনে কি হ'ব পাৰে। Basically ফাৰ্ষ্ট হ'ব পাৰে কি ট্ৰান্সফৰ্মেশ্যন ডাটা ইজ ষ্ট্ৰেটেজিকেলি এছেট, মানে কি যোনটো ট্ৰান্সফৰ্মেশ্যন ডাটা এইটো ষ্ট্ৰেটেজিকেলি এছেট হ'ব পাৰে, বিকজ ডাটা ড্ৰিভেন মানে যেনেকৈ আপুনি জানে ফৰ এক্সাম্পল 19th century যোনটো মানে ৱৰ্ল্ড ৱাৰ নহ'লে একটা প্ৰাইভেচি বস্তুটো আছিলে, এতিয়া 21st century ডাটা ড্ৰিভেন কাণ্ট্ৰিজ হয়। তো ডাটাছ আৰ ভেৰি ইম্পৰ্টেণ্ট। ডাটাছটো মিছইউজ হৈ গ'লে আমাৰ বহুত বেছি আমাৰ কাৰণে মানে আমাৰ যোনটো প্ৰাইভেচিৰ ডিছপিউট ইছ্যু হ'ব পাৰে, আমাৰ কাৰণে থ্ৰেটেন হ'ব পাৰে। আগতে লাইভ থ্ৰেটেন আছিলে, এতিয়া ডাটা থ্ৰেটেনৰ এটা বস্তুটো হৈ যায় বেচিকেলি আপুনি বুজিব গ'লে, ঠিক আছে? তাৰপিছত it's not just about the collecting data, it is about to ensuring the data to equality and governance, trust to accessibility and across the organization, ঠিক আছে? মানে বস্তুটো কি বুজাব কয় কি the data is to be about ensuring and the data quality of governance, মানে যোনটো ডাটা কোৱালিটি আছে গভৰ্নেন্সো থাকে, এইটো পৰস্পৰভাৱে
ইমানভাৱে ভালভাৱে বস্তুটো ট্ৰান্সফৰ্ম হ'ব লাগে ইফ নহ'লে তো এটা পইণ্ট অফ পিলাৰটো যোনটো থাকিব লাষ্ট অফ পিলাৰত এটা ডিফিচিয়েঞ্চি হ'ব পাৰে ডেফিচিয়েঞ্চিৰ কাৰণে কি মিছ ইউজ হ'ব পাৰে আৰু পূৰা চাৰ্কলটো লুপত প্ৰব্লেম ফেচ কৰিব পাৰে বুজি পাইছে অলপ ট্ৰাই কৰিব ফেক্টটো মনত কৰিবলৈ আৰু মই ট্ৰাই কৰিম কি বস্তুটো মানে যোনটো মানে ফৰ এক্সাম্পল আপুনি এটা হাইলাইট টপিক লয় তাৰপিছত কি যোনটো এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয় তাৰ আমি ক্ৰাক্সটো আনিব ট্ৰাই কৰোঁ ক্ৰাক্সৰটো ভিতৰতো আপুনি অলপ কনচিয়াছ আণ্ডাৰষ্টেণ্ডিং হৈ যায় তো আপোনাৰ অলপ বেক ষ্টাডি যেতিয়া আপুনি তাৰ লগত পঢ়ি তেতিয়া কানেক্ট কৰিব তেতিয়া আপোনাৰ কাৰণে টপিকটো বুজিবলৈ অলপ ইজি হ'ব ফৰ এক্সাম্পল মই বুজিছোঁ বিকজ ফাৰ্ষ্ট চিনাৰিঅ'ত অলপ বাউন্স কৰিব পাৰে ঠিক আছে ছেকেণ্ড ক্ৰিয়েটিং দ্য ডাটা অফ প্ৰডিউচ অফ ডেম'ক্ৰেটিক এক্সেছ মানে কি হয় কি মানে ফৰ এক্সাম্পল এটা কোম্পানী হাততে পূৰা ডাটাটো থাকিব দৰকাৰ নাই বুজি পালে আপুনি মানে এনেকুৱা থাকিলে কি হয় দ্য কোম্পানী কেন ক্ৰিয়েট মনোপলি অৰ মানে মিছ ইউজ কৰিব পাৰে ফৰ এক্সাম্পল ভাবক আমাৰ যোনটো মানে ফৰ এক্সাম্পল আমাৰ যোনটো আধাৰ কাৰ্ডৰ ডাটা আছে ফৰ এক্সাম্পল এই কোম্পানীৰ কাছতে আধাৰ কাৰ্ডৰ ডাটাটো আছে তো ফৰ এক্সাম্পল এই কোম্পানীয়ে কেতিয়া মিছ ইউজ কৰিব পাৰে আমাৰ আধাৰ কাৰ্ডৰ ডাটাটো আৰু মানে তো গভৰ্ণমেণ্টৰ ওচৰতো মানে এটা কোনো অপশ্যনছ নাথাকিব পাৰে কি কেনেকুৱা কৰি ডাটাটো আমি আকৌ ল'ব পাৰিম তো এই কোম্পানী কেন মিছ ইউজ অৰ মানে চেল দ্য ডাটা ইন ডিফাৰেণ্ট পাৰ্চপেক্টিভত তো তেতিয়া আমি কিয় ডাটাটো ডেম'ক্ৰাইজ কৰিলে মানে কি ফৰ এক্সাম্পল এই কোম্পানী দ্য ফাংচন ডাটাটো আছে ডাটাত বাট ডেম'ক্ৰাইজ হয় বি ডাটো আছে চি ডাটো আছে ডি ডাটো আছে ই ডাটো আছে তো ডেট উইল বি মোৰ ইজি বুজি পালে বস্তুটো নেক্সট কি হৈ যায় কি হেৰাচমেণ্ট অফ AI এণ্ড আনলক ডাৰ্ক ডাটা মানে ডাৰ্ক ডাটা মানে কি আনষ্ট্ৰাকচাৰ্ড অৰ ডাৰ্ক মানে আনষ্ট্ৰাকচাৰ্ড ডাৰ্ক মানে কি হয় কি যোনটোৰ মানে ফৰ এক্সাম্পল কোনো IP এড্ৰেছ নাই মানে চৰি IP এড্ৰেছ কৈ আছোঁ মানে কোনো লিংক ফৰ্ম নাই মানে ফৰ এক্সাম্পল কোনো ষ্ট্ৰাকচাৰেল ফৰ্ম নাই তো ডেটছ কেন বি ক্ৰিয়েট এজ মানে প্ৰব্লেম ইছ্যুজ ঠিক আছে ৰিয়েল টাইম প্ৰচেছ অফ নলেজ ডেট হেজ বিন কনভাৰ্টেড ইনটু দিছ অফ ইনফৰমেশ্যন ইনটু in night of turning passes storage and the strategical for it ঠিক আছে বুজি পালে বস্তুটো নেক্সট কি হৈ যায় নেক্সটটো চাওঁ আমি নেক্সট হৈ যাব আপোনাৰ 𝐉𝐸 লঞ্চ কৰিছে ক্লিননেছ ড্ৰাইভিং যোনটো গুৱাহাটী কেম্পেইন হিচাপত কিয় এইটো বেচিছোঁ কিয় কি আপুনি জানে কি স্বচ্ছ ভাৰত অভিযানত বস্তুটো আছে ঠিক আছে তো কি বস্তুটো হৈ যায় কি ডিছক্ৰাইবিং স্পেচিয়েল ক্লিননেছ ড্ৰাইভ to relevant the commitment of cleanliness more reliably and আমি জানো কি আমি স্বচ্ছ ভাৰত অভিযান হৈ আছে ডিফাৰেণ্ট GMCs যোনটো থাকে ফৰ এক্সাম্পল গুৱাহাটী মিউনিচিপালিটি কমিশ্যন ফৰ এক্সাম্পল ত্ৰিপুৰাৰ ভাবিলওক তাৰপিছত মুম্বাই ভাবিলওক তাৰ দে অলছ' হেভ দ্য ইনিচিয়েটিভ দে অলছ' ক্ৰিয়েট দ্য ইনিচিয়েটিভ কি স্পেচিফাই ফৰ এক্সাম্পল আমাৰ চিটিত প্লাষ্টিকটো বহুত বেছি আছে তো প্লাষ্টিক ৰিলেটেড ক্লিননেছ কেম্পেইন কি আনো ওলাব ফৰ এক্সাম্পল আমাৰ চিটিত বহুত বেছি এগ্ৰিকালচাৰ ৱেষ্ট বেছি হয় তো তাত আমি এগ্ৰিকালচাৰ কেম্পেইন হিচাপত কি আনিব পাৰোঁ তো ডেট আৰ দ্য ডিফাৰেণ্ট municipalities that create or transform for more specify for their city or for their state ঠিক আছে বুজি পালে বস্তুটো মানে তাৰ যোনটো স্পেচিফাই ষ্টেটত মানে ফৰ এক্সাম্পল এটা আমব্ৰেলা টাইপ এটা কেম্পেইন আহিলে কি ক্লিননেছ দৰকাৰ তো তাৰপিছত কি হয় কি ফৰ এক্সাম্পল শ্বিলঙৰ যোনটো ইছ্যু হ'ব পাৰে শ্বিলঙৰ যোনটো মানে ফৰ এক্সাম্পল ক্লিননেছ ইছ্যু হ'ব এইটো আমাৰ গুৱাহাটীত হ'ব নোৱাৰে কেন বি এটা টেম্পৰেৰী স্পেচিফাই থাকিব বাট ডেট কেন বি ক্ৰিয়েট বিকজ তাত ইণ্ডাষ্ট্ৰিয়েল কম থাকিব পাৰে আমাৰ ইণ্ডাষ্ট্ৰি বেছি থাকিব পাৰে ডেট ডিফাৰেঞ্চ হ'ব পাৰে তো ফৰ স্পেচিফাই কাৰণে 𝐉𝐸 টেক প্লেচ ঠিক আছে তাৰপিছত এই বস্তুটো আপুনি বুজি পাৰে কেম্পেইনটো কি হয় ইকনমি অফিচিয়েল ফৰ মায়ৰ যোনটো আপুনি জানে দ্য ফৰ ৰেকগনাইজ এফৰ্ট ঠিক আছে তাৰপিছত আপুনি কি আপুনি যোন জানে 𝐉𝐸 এইটো মই এটা ফটো লগালোঁ তাৰপিছত আপুনি জানিব পাৰে কি ফিচাৰ্ছ কি হ'ব পাৰে আপোনাৰ ফৰ চিটিজেন ইনভলভমেণ্ট এণ্ড অ'নাৰশ্বিপ কিয় দৰকাৰ বিকজ এটা ফৰ এক্সাম্পল এটা এজেঞ্চিয়ে কেনট মানে ক্ৰিয়েট মানে ক্লিননেছ চিটিজেন শুড বি এৱাৰনেছ হ'লে তেতিয়া আপুনি বুজি পাৰিব কোনটো ড্ৰাই ৱেষ্টটো মই ৰাখিব লাগে কোনটো মোৰ গ্ৰীণৰ ৰাখিব লাগে ঠিক আছে কোনটো মানে এইটো নহয় বায়'ডিগ্ৰেডেবল নহয় নন বায়'ডিগ্ৰেডেবল নহয় তো তেতিয়া বস্তুটো বহুত বেছি ইফ
সিটিজেনৰ এৱাৰনেছটো বহুত বেছি আহি যায় তো সিটিজেনে অবভিয়াছলি জানিব কি ইয়াত বটলটো পেলাব দৰকাৰ নাই মই ঘৰৰ গৈ ডাইৰেক্ট ডাষ্টবিনত পেলাম এইটো প্লাষ্টিক হয় তো মই এইটো ডাষ্টবিনত ৰাখিম এইটো ড্ৰাই ৱেষ্ট হয় তো মই এইটো ডাষ্টবিনত ৰাখিম that specified citizen to awareness campaign তেতিয়াই আহিব for creating knowledge about environment ঠিক আছে level of action and appreciation মানে কি for example এটা এৰিয়াত আপুনি এটা মানুহ for example captain বনালে to cleanness so তেতিয়া আপুনি তাৰপিছত তাক মানে প্ৰেষ্টিজিয়াছ মানে এটা ভাল এটা বস্তু দিলে মানে for example opportunity দিলে আনালে আপুনি মানে এটা এপ্ৰিচিয়েশ্যন পইণ্ট অফ দিলে এৱাৰ্ড অফ এপ্ৰিচিয়েশ্যন দিলে তেতিয়া বস্তু যেতিয়া হ'ব তেতিয়া মানুহে বুজিব এনেকৈ কাম কৰিলে ভাল হয় তো এপ্ৰিচিয়েশ্যনছ এৱাৰনেছ ৰেকগনাইজেশ্যনৰ কাৰণে মানুহে বহুত বেছি আগত ওলাব পাৰে ঠিক আছে তাৰপিছত লং টাৰ্ম স্বচ্ছ ভাৰত গ'লছ আপুনি জানে ঠিক আছে এইটো মই অলৰেডি কভাৰ মানে এক্সপ্লেইন কৰিছিলোঁ ক্লিননেছ এণ্ড স্বচ্ছ ভাৰত অভিযান ঠিক আছে sorry next কি হ'ল তাৰপিছত আমি কৈছিলোঁ কি sorry for the disturbance ঠিক আছে তাৰপিছত হৈ যায় কি আপুনি জানে কি আপুনি ফটোটো চাব পাৰে তাৰপিছত আপুনি যাওঁ মানে কি এডমেন যোন আছিলে কি বলে হি ইজ ফাউণ্ডাৰ অফ AI তো এতিয়া বস্তুটো হৈছে কি হাউ ইণ্ডিয়া বিকাম দ্য মানে দ্য হাইয়েষ্ট অৰ দ্য ছেকেণ্ড ক'ব পাৰে লাৰ্জেষ্ট কি বলে ইউজাৰ অফ AI কেনেকৈ হ'ল ইমান টেকন'লজি পইণ্ট অফ ভিউটো ইমান বেছি আগত কেনেকৈ আহিছে ঠিক আছে এই বস্তুটো আমি বুজিব ট্ৰাই কৰোঁ the sir has visited India. OpenAI is the second market of India. ठीक है तो second largest market of India. Strategically partnership that accelerates focus on OpenAI that become to portability and a local network to make AI affordable to as Indian users to be afforded and enhanced to be 12 Indian languages that has been AI local out the implementation. মানে first কি ক'লে AI বস্তুটো free ৰাখিছে ChatGPT আপুনি এটা AI ফ্ৰী ভাৰ্জনত ইউজ কৰিব পাৰে আৰু এটা প্লাছ ভাৰ্জন থাকে প্লাছ ভাৰ্জনতো ইউজ কৰিব পাৰে ইফ আপুনি এক্সেছিবিলিটিটো বহুত বেছি মানুহ কাৰণে ইজি কৰে তো বস্তু মানুহে বহুত বেছি ইউজ কৰিব এইটো এটা কথা হৈ যায় ইণ্ডিয়াৰ মাৰ্কেট টাচ কৰিব ছেকেণ্ড হৈ যায় কি আপুনি ডিফাৰেণ্ট লেংগুৱেজতো আনিছে ডিফাৰেণ্ট 12 লেংগুৱেজ মই কৈছোঁ 12 লেংগুৱেজ yes 12 লেংগুৱেজতো আনিছে তো ফৰ ডেট মানে যোনটো ডেম'ক্ৰাটাইজেশ্যনটো বহুত বেছি ভাল হ'ল ঠিক আছে বুজি পালে বস্তুটো তাৰপিছত ChatGPT 5 launch and empathize at the launch of ChatGPT empathize 7 August 2025 again the spotlight of India fasting going potentially it is soon the largest market and it is a model to be as the PhD level reasoning and the multi-level capacity of the OpenAI and the satellite is on that ये बोल सकते हैं बुझी पाले কি हो जाए concept তাৰপিছত কি ফিচাৰ্ছ কি আছে কি ফিচাৰ্ছ মই কৈছিলোঁ কি ইণ্ডিয়া ইজ এক্সপ'জিং ইউজাৰ গ্ৰ'থ চিগনেল টু লং টাৰ্ম ভেলুজ কি মানে লেংগুৱেজটো ডিফাৰেণ্ট লেংগুৱেজ ইউজ কৰিছে ঠিক আছে তাৰপিছত ট্ৰান্সফৰ্মেশ্যন অফ লেংগুৱেজ যোনটো আছে আমি এটা বহুত জল্দি কৰোঁ আৰু ইফ যোনটো আমাৰ এক্সেছিবিলিটিৰ ভিতৰত থাকে তো তেতিয়া বস্তুটো বহুত ভাল হৈ যায় ঠিক আছে বস্তুটো বুজি পালে আৰু লোকেলাইজেশ্যন ইনষ্টেণ্ট মানে লোকেলাইজেশ্যন মই ক'লোঁ কি লেংগুৱেজৰ কাৰণে ট্ৰান্সফৰ্মেশ্যন তেতিয়া হ'ব তেতিয়া মানুহে বহুত বেছি মানে বস্তুটোৰ কাৰণে মানে আগত আহি কাম মানে বস্তুটো কৰিব ঠিক আছে নেক্সট যোনটো ইম্পৰ্টেণ্ট হৈ যায় এইটো হ'ল বড়ো বডি সিংক আউট দ্য পিচ একৰ্ড ইন ইমপ্লিমেণ্টেশ্যন ঠিক আছে বড়োৰ আপুনি জানে কি মানে অট'নমাছ কাউন্সিলৰ আণ্ডাৰত পৰে ঠিক আছে আমাৰ অট'নমাছ কাউন্সিল আসামৰ ঠিক আছে তো ফাৰ্ষ্ট যোনটো বড়ো একৰ্ড হৈছিলে ঠিক আছে এইটো কি হৈছিলে এইটো মুভমেণ্ট ইজ বাই ABSU ঠিক আছে এণ্ড BPSC and since 1987 the first record has been in 1993 created first record into sign হৈছিলে আপোনাৰ বড়ো যোনটো আপুনি জানে এইটো হৈ যাব আপোনাৰ 1993 ফেক্ট বেজ বহুত বেছি ইম্পৰ্টেণ্ট একবাৰ মন কৰিব আৰু টপিকটো যোনটো আছে ABSU আৰু BPSC এইটো আপোনাৰ ইম্পৰ্টেণ্ট হ'ব ঠিক আছে ছেকেণ্ড যোনটো বড়োলেণ্ড অট'নমাছ কাউন্সিল ল যোনটো আপোনাৰ ফৰ্ম হ'ল তাৰপিছত the council has been 38 executive subjects ঠিক আছে মানে আপুনি যেনেকৈ জানে যে আমাৰ ইউনিয়ন লিষ্ট সাবজেক্ট লিষ্ট কনকাৰেন্ট লিষ্ট সেম 38 executive subjects that reserved to be
into the scheduled tribe and the field largely to acquire an implementation value boundaries that has been exclusive to the village and efficiency to the lead of accord to ensuring the violence. ঠিক আছে বস্তুটো বুজি পালে আপুনি second record যোনটো আছিল 2003 হৈছিল ফাৰ্স্ট আমি কৈছো 1993 হৈছিল এটা 2003 the Boland Council BTC যোনটো ফৰ্ম হ'ল 2003 ঠিক আছে a democracy known as BTA convenes to 𝐉𝐨𝐢𝐧, Chirang and Buxar and Udalguri district. These are the areas past the district where the Bodoland military Bodoland has been represented. ठीक है which has been granted to administration authority and the 6th schedule যেটা আপনি জানেন 6th schedule আমার নর্থ ইস্ট স্টেটত পড়ে ঠিক আছে president direct overlook the thing. The third landmark has been in 2020 ঠিক আছে different freedom fighters asile ঠিক আছে has been called as APSC and DB and the fraction of UBPO. The aim of finalizing to the process of for good মানে the piece of corner the third record side record it is the last to kiman hol first record first to hoy gol aponar 1993 second to hoy 2003 আর এটো হৈ যায় 2020 ঠিক আছে তাৰ পিছত লাষ্টৰ যোনটো BTD আমি কওঁ বড়োলেণ্ড টেৰিটৰি ৰিজন যোনটো BTA and expand to the administration তো আমি কি তাত কি থাকে 6 আন্ডাৰত পৰে administration has been legislative আন্ডাৰত পৰে financial পৰে 38 টা সাবজেক্ট থাকে ঠিক আছে has been include to provision to the territory and adjustment of promotion for that language relative of military of special of 150 crore মানে ডেভেলপমেন্টৰ কাৰণে সদায় প্ৰচেছটো হয় আৰু ইলেকশ্যনৰ ডিফাৰেণ্ট ভাবে ঠিক আছে ইম্পৰ্টেণ্ট টপিকস কি ইম্পৰ্টেণ্ট ইমপ্লিমেন্টেশ্যন কি হ'ব পাৰে প্ৰিসাইজ it has to be implemented to gap ঠিক আছে তাৰ পিছত strongly political will and execution of process মানে যোনটো মানে পিপলৰ যোনটো will আছে to will to transform হ'ল ঠিক আছে তাৰ পিছত will to transform হ'ল তাৰ পিছত the Home Minister has been 82% of record has been implemented মানে যোনটো মানে তেতিয়া টাইমৰ ৰেকৰ্ডৰ কোৱা হৈছিল কি এনেকা বস্তু আমি কৰিম আমাৰ গভৰ্ণমেণ্টে কৈ আছে কি 82% তাৰ অলৰেডি হৈ গ'ল আৰু বাকি আছে আপুনি ট্ৰান্সফাৰ কোৱেশ্চন চাই লওঁ আমি কোৱেশ্চনটো কি হ'ব ঠিক আছে কোৱেশ্চন চাই লওঁ কোৱেশ্চনটো হৈ যাব আপোনাৰ ডাটা ড্ৰিভেন গ্ৰোথ ষ্ট্ৰেটেজি কোনটো হ'ব পাৰে প্ৰাইমেৰী এইটো আমি আনচাৰটো মোক জনাব জলদি তাৰপিছত what is the name of the specific illness name to কি আছে ঠিক আছে জনাব কি ইম্পৰ্টেণ্ট হয় আপোনাৰ সাফাৰী আপোনাৰ এইটো হ'ব নেকি আনসাৰ ক'ব তাৰপিছত ডিউৰিং দ্য চ্যাট জিপিটি কি কোনটো ইণ্ডিয়া কিমান নম্বৰ সেকেন্ড থাৰ্ড ফিফথ মোক জনাব ঠিক আছে তাৰপিছত the Bodoland has been included as structure the demand has to be followed is not কোনটো বস্তু নহয় কি that granted to launch by Boro 𝐉𝐨𝐢𝐧 Karbi Anglong ekelogate ডিমাছো না ডিফারেন্ট ঠিক আছে these are the answers ঠিক আছে answers to স্ক্রিনশট মাৰিব পৰা ক'ব পাৰে ঠিক আছে এটা আপুনি জানে কি বলে আইডেন্টিফিকেশন ডিসিশন কাৰণে হৈছিলে আৰু আপুনি জানে কি the correct হ'ব the implementation of armed forces and special forces to BTAT ঠিক আছে thank you so much ট্ৰাই কৰিব স্ট্যাটিকৰ লগত আৰু ফ্যাক্টটো বুজিবলৈ thank you so much